আপোনালোকে যি এই দেখা পায় চৰকাৰী চাকৰিবিলাকত যি ৰিজাৰ্ভ ৰিজাৰ্ভেশ্যন এই ৰিজাৰ্ভেশ্যন প্ৰচেছটো কি মানে কেতিয়াবা ভাল লাগে নেকি আপোনালোকৰ বেলেগৰ ভাল লাগিব পাৰে মোৰ কিন্তু অলপ ভাল লাগে আৰু এই ৰিজাৰ্ভেশ্যনৰ যি এই চিষ্টেমটো এই চিষ্টেমটোৰ পৰা কি প্ৰফিট হৈছে গম নাপাওঁ কিন্তু লছ বহুত হৈছে মানে মানে কি ক'ম আৰু যোৱাকালিতো আছাম পুলিচৰ ৰিজাল্ট দি থাকে তাতে এটা ফটো বহুত ভাইৰেল হৈ আছিল মানে কি এছ চিৰ চলি এটাই চলি নাই ছোৱালী ভাগে চোৱা নাম এছ চিৰ কি থাৰ্টি ফ'ৰ পইণ্ট পাই কিনে চাকৰি পাই গৈছে আৰু জেনেৰেলৰ এটাই ছেভেণ্টি চেভেন পাই কিনেও চাকৰি নাপালা মানে চিলেক্ট নহলা মানে এনেকুৱা হ'লে মানে একদম বিৰাট বেয়া লাগে মানে গম নাপাওঁ আৰু মানে কি মানে ভাগ কৰিছে এছ টি এছ চি অ' বি চি জেনেৰেল কি মানে মানে কি জেনেৰেলত ঘৰত থাকিলাক বুলি কি মানে বা জেনেৰেলৰ পৰিয়ালত জন্মগ্ৰহণ কৰলাক বুলি কি মানে তেওঁ বেছি পণ্ডিত হৈছে মানে ভগৱানেতো কাকো আৰু মানে কাৰোবাকতো জ্ঞানী কাৰোবাক অজ্ঞানিকৰটো জন্ম দি পঠোৱা নাই নাই সেনেকৈ আন চিষ্টেমত কিয় জন্ম দিছে জেনেৰেলৰ ঘৰত জন্মিছে মানে সি জ্ঞানী এছ টি অফিচৰ ঘৰত জন্মিছে মানে সি অজ্ঞানী কিন্তু ভগৱানে সেনে আন চিষ্টেমত জন্ম দিছে নে চবে চবকে একে একেকে জন্ম দিছে চবকে একে জন্ম দিছে চবকে একে ব্ৰেইন দিছে মানুহ কি জন্মাৰ পাছত আহি কিনে ইয়াতহে আয়ত্ব কৰি লয় জ্ঞানবিলাক কোনোবাই কমকৈ জ্ঞান আয়ত্তৰ কোনোবাই বেছিকৈ ইয়াত কৰে আয়ত্ত কৰে এতিয়া সেইটো সেইটো মানুহৰ ওপৰত ডিপেণ্ড কৰিব না কিন্তু মানে কি বুজি নাপাওঁ যে মই এতিয়া জেনেৰেল এতিয়া মইতো জন্মমতে তই পণ্ডিত হৈ জন্মি অহা নাই মোৰতো মাথাটোত একদম ভগৱানে একদম আত্মা জ্ঞান ভৰাই দি কথা নাই যে মোক যে জেনেৰেল কেটেগৰীত যে মোক ইমান পাৰ্চেণ্ট লগা হৈছে চাকৰিৰ কাৰণে ছেভেণ্টি মানে ছেভেণ্টি নহয় এইবাৰ এইটি মান মান লগা হৈছে জেনেৰেলক কিয় মানে হাণ্ড্ৰেড ভিতৰত ইমান কিয় আৰু এছ টি ইউ বি চি কি ভগৱানে অজ্ঞানী কৰি জন্ম দিছে নেকি তেওঁলোকক যে ন মান পাৰ্চেণ্ট পালেও যি তেওঁলোকক চাকৰি দি দিয়ে মানে বুজি নাপাওঁ মানে কি চিষ্টেম এনে আহান মানে এই ৰিজাৰ্ভেশ্যন চিষ্টেমটো দি আগতে কিবা প্ৰফিট হ'ব পাৰে গম নাপাওঁ কিন্তু বৰ্তমান একো প্ৰফিট হোৱা নাই বৰ্তমান আন ইকুৱেলিটি বাঢ়িহে গৈছে ইকুৱেলিটিহে পৰা নাই চাওক গভৰ্ণমেণ্ট জবতে এলাখন এছ টি এছ টি অ' বি চি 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 বা কাৰণে বিচি আহে কোনোবা প্ৰাইভেট জবত দেখা পাইছে নেকি যে এছ টি লাগিব এছ টি লাগিব প্ৰাইভেট জবত এলাখান নাই মানে গভৰ্ণমেণ্ট জবতে এইটো মানে কি বিচাৰে মানে বুজি নে তই আন ইকুৱেলিটি বাঢ়িহে যাই আছে দেখোন ইকুৱেলিটি অহাই নাই চবটো উল্টা উল্টা হৈ গৈছে মানে কি আৰু চাওক চৰকাৰেটো এডুকেশ্যন চবকে সমানকৈ দিছে কাকতো মানে পৰ ধৰ ঘৰ নাই ই আমাৰ ঘৰ চলি ইয়াক এডুকেশ্যন ভালকৈ দিম ই পৰছ চুলী ইয়াক বেছি বেয়া মানে বেয়াকৈ দিম ভালকৈ নিদিওঁ চৰকাৰেটো এনেকুৱা নাই চবকে সমান এডুকেশ্যন দিছে শিক্ষা চবকে সমান দিছে তাৰপাছত এনেহান ছিষ্টেম কিয় মানে এনেহান ভাগ চাক কিয় জেনেৰেলৰ এইটিৰ ওপৰত লাগিব মাৰ্ক তেতিয়াহে চাকৰি হ'ব বা ভাল এডমিশ্যন লোৱা ভাল কলেজত এডমিশ্যন ল'ব পাৰিব ডক্টৰত চিট পাব আৰু এছ টি ইউ বি চিবিলাকে ত' এছ টি এছ চিবিলাকে এই ত্ৰিছ ত্ৰিছ টি কোটি কোটমান মাৰ্ক পালেও হৈ যাব তাহাৰ কি মানে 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 এইটো কথাটো এনেহেন মানে এইটো কৰাৰ ফলত বেয়াহে হৈছে কি বেয়া হৈছে মই কৈ দিওঁ মোৰে কেইটামান লগ আছে এছ চি এছ টি তেওঁলোকে কি কয় জানে তেওঁলোকে আমাক কয় যে তহুন জেনেৰেল না তহন বহুত পঢ়িব লাগিব তাৰপাছত তুন কিবা কাৰণে চিট পাবি বা চাকৰি পাবি কিন্তু আমি নাওমান পঢ়িলেও চিট পাম তেওঁলোকে এনেকৈ এনেকৈ কয় আপোনালোকৰ এই চিষ্টেমটোৰ ফলত মানে লাভ হোৱা নাই লজে হৈছে মানে এতিয়া চব যদি মেৰিট লিষ্ট লৈ কিনে যদি দি দিলা হয় তেতিয়াহ'লে সেই এছ টি এছ চি বিলাকো বেছিকৈ পঢ়িলা হয় জেনেৰেলি যিমান পঢ়ে তেনে তেওঁলোকেও সিমানে সিমানে পঢ়িলে হয় কাৰণ তেওঁলোকৰ মনত তেতিয়া ভয় দেখিলে হয় কাৰণ আমাৰ এতিয়া কাষ্ট নাই যি যি কাষ্টক তেওঁলোকে চাপৰ্ট কৰি কিনে চাকৰি চাকৰি লৈ আছিল সেইটো তেওঁলোকৰ পৰা গুচি গ'লা হয় বুজি পাইছে মানে তেওঁলোকৰ তেওঁলোকেও পঢ়িলে হয় জেনেৰেল যেনেদৰে কষ্ট কৰে চাকৰি কৰিবৰ কাৰণে তেওঁলোকেও কষ্ট কৰিলে হয় আৰু তাৰ ফলত দেশৰ উন্নতি অলপ হয় বেছি শিক্ষাৰ সংখ্যা বাঢ়িয়ে গেলা হয় মোৰ মতে মোৰ ধাৰণাটি মোৰ নিজা উপন্যাস মতে কাৰণ চাওক আজি জেনেৰেল এটাই যিমান পঢ়িব এছ টি এছ চি এটাই চাকৰিৰ কাৰণে সিমান নপঢ়ে কিন্তু চাকৰিত তেওঁই পাব এছ টি এছ চিবিলাকে হ'ব যদি কোনোবাই ভিডিঅ' চাইও চাবা বেয়া নাপাবা মই ডাইৰেক্ট কৈছোঁ যে তেওঁলোকেহে চাকৰি হ'ব কাৰণ তেওঁলোকে নাম মানে পঢ়ে আৰু তাক মাৰ্কো নাংমান লাগে তাহ কৈয়ে তাৰ কাৰণে আমিনো কি বেছিকৈ ভৰিম আমাক নাংমানহে মাৰ্ক লাগে ত্ৰিছ মাৰ্কে লাগে আমি এখিনি ভৰিলেই হৈ যাব কিন্তু জেনেৰেল এটাই দিনৰাত ভৰিলেও মানে একো নহয় নাপোৱে তেওঁলোকে চ' মোৰ লগৰো কেইটামান চে এনেকৈ কয় যে এছ টিৰ চলি এছ টি এছ টি চলি তেওঁলোকে এনেকৈ কয় যে আমিনো কি ইমান ভৰিম দিন ৰাত আমি ডাঙমানহে ভৰিবা লাগে চ' এনেকুৱা হৈ গৈছে মানে এই কাচ চাছ থকাৰ কাৰণে এনেকুৱা হৈ গৈছে আজি মেডিকেলতো এনেহান মেডিকেলত যদি এণ্টেঞ্চ চেণ্টাৰত যায় সেনাখন এছ টি এছ চি লৈ কিনে আজি এছ টিৰ ডাক্তৰ এটা বেছি ভাল হ'ব না জেনেৰেলৰ কাষ্টৰ ডাক্তৰ এটা বেছি ভাল হ'ব মই কওক যদি এছ টিৰ এটা মানে ষাঠি সত্তৰমান পাই যদি ডাক্তৰ হয় আৰু জেনেৰেলৰ এটা যদি জুইশ মাকৰ ওপৰত পাই ডাক্তৰ হ'বই কাই ভাল হ'ব জেনেৰেলটোৰ ট্ৰিটমেণ্ট ভাল হ'ব না এছ টি এছ চিটোৰ ভাল হ'ব সিটো কি ক'ম মানে ইয়াৰ বুজি নাপাওঁ মানে কি এলাহান চব মেৰিট মেৰিট লিষ্ট চাই কিনে দিব লাগে আচলতে এলাহান কাচ চাচ উঠাই দিব লাগে এলাহান বহুত প্ৰব্লেম বহুত বহুতেই প্ৰব্লেম মানুহ ডিপ্ৰেশ্যনত যাব ধৰিছে জেনেৰেলৰ মাহে এই মই যোৱাকালি যি ক'লোঁ এটা ফটো এটা ভাইৰেল হোৱা বুলি সেই ছেভেণ্টি চেভেন পাই কিনে নাপালে চিট আৰু এইফালে এছ চিটোৰ থাৰ্টি ফ'ৰ পইণ্ট কিবা পাই গৈছে এতিয়া সেই জেনেৰেলটো ডিপ্ৰেশ্যনত যাব না নাযায় ইমান কষ্ট কৰাৰ পাছতো যদি চাকৰি নাপায় সি ডিপ্ৰেশ্যনত যাব না নাযায় ভাবিছ আৰু এছ চিৰ মাহে কি পয়ত্ৰিছ পালেও পাছ অমুক পালেও পাছ ক'ব পাৰে যে এছ টি এছ চিটো বিৰাট দৰকাৰ কাৰণ কিয় অসমৰ প্ৰত্যেকটা প্ৰান্ততে মানে প্ৰত্যেকটা চুকে মতে ধৰক শিক্ষাৰ ইমান সেই হোৱা নাই মানে বৰ্তমান কি ক'ম এটা আগবাঢ়ি যোৱা নাই শিক্ষাৰ ক্ষেত্ৰত আগবাঢ়ি যোৱা নাই ধৰক স্কুল কলেজ চলেজ নাই সেনেকৈ ক'ব পাৰে কিন্তু সেইটো আগতেই আছিল বৰ্তমান নাই বৰ্তমান অসমত প্ৰত্যেকটা জেগাত ইউনিভাৰ্চিটি আছে স্কুল আছে কলেজ আছে বহুত কেইখন স্কুল আছে কলেজ আছে শিক্ষা চবতে দিয়া হৈছে এতিয়া কাই কিমান আয়ত্ব কৰে সেইটোৱে নিজৰ ওপৰত ডিপেণ্ড গম পাইছে নাই এইটো মেৰিট লিষ্ট চিষ্টেমত ক'ত দিব লাগে চৰকাৰী চাকৰিবিলাকে হওক বা এডমিশ্যনবিলাকেই হওক বা যি যিকোনো নহওক চব মেৰিট লিষ্টত দিব লাগে কাষ্ট চাই কিনে দিব লাগে কাষ্ট চাই দিয়াৰ ফলত বহুত লছেই হৈছে বহুত ছোৱালী ডিপ্ৰেচনত যাই আছে জেনেৰেলৰ বিশেষকৈ বহুত মই নিজে জেনেৰেল মই গম পাওঁ মই গম পাওঁ মোৰ লগৰ ছোৱালীবিলাকৰ কথাও মই গম পাওঁ এছ টি এছ চি ছোৱালীবিলাকে তেওঁলোকে কি কয় বহুত এতিয়া লাভ হোৱা নাই আগতে কিবা লাভ হ'ব পাৰিছিল কিন্তু বৰ্তমান একো লাভ হোৱা নাই আজি জেনেৰেলৰ ছেভেণ্টি বা এইট্টি এইট্টি মাৰ্ক পোৱা টিচাৰ এটাই ভালকৈ শিকাব পাৰিব নে কাষ্টৰ মানে থাৰ্টি ফাইভ পাৰ্চেণ্ট বা থাৰ্টি ফাইভ মাৰ্ক পোৱা এটা টিচাৰে ষ্টুডেণ্টক ভালকৈ শিকাব পাৰিব চ' আপোনাৰ নিজে ভাবক মানে কাষ্টৰ ফলত কি প্ৰব্লেম হৈ আছে মানে কি ক'ম আৰ সেইবিলাক টিচাৰে কি শিকাব জানে গুগুলটোক গুলু বুলি ক'লে ক'ব গুলু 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 এটা মিমছ আছে নহয় মাতি দিয়ে গগুল বাৰু গুলু গুলো বুলি সেই শিকাব সেইবিলাকে এই কাষ্ট লৈ যদি চাকৰি দিয়ে তাৰো এটা কথা কওঁ যে কি এছ টি এছ চিবিলাকৰ যি আছে এছ টি এছ চিবিলাকৰ এই নাওমান মাৰ্ক লাগে অলপ মাৰ্ক লাগে কিয় লাগে মানে তেওঁলোকক এই অলপ মাৰ্ক কিয় লাগে তেওঁলোকক তেওঁলোকৰ কি মেধাবী ছাত্ৰ ছাত্ৰী বা মেধাৱী কেণ্ডিডেট নাই নেকি ভালকৈ চাবচোন এছ টি এছ চিবিলাকৰো মেধাৱী কেণ্ডিডেট থাকেই আৰু আছেও চ' এই কাষ্টৰ প্ৰয়োজন নাইতো বুজি পাইছে অৰ্থাৎ যে এই চিষ্টেমটোৰ ফলত কিন্তু ব্ৰিলেণ্ট যিবিলাক ষ্টুডেণ্ট আছে বা কেণ্ডিডেট আছে না তেওঁলোক নোহোৱা হৈ যোৱাটো জেনেৰেল লাগে মোৰ অলপ মানে এতিয়া যোৱাকালি যিটো ফটো ভাইৰেল হৈছে সেইটো ছেভেণ্টি চেভেন মাৰ্ক পোৱাটো ব্ৰিলিয়েণ্ট হ'ব না থাৰ্টি ফাইভ মানে থাৰ্টি ফাইভে অলপ কম সেইটো পোৱাটো ব্ৰিলিয়েণ্ট হ'ব ভাবিছ কোনটো ব্ৰিলিয়েণ্ট হ'ব এই কোনটোৱেই পোৱাটো পালেই মানে চাকৰিটো পালেই ভাললা হয় ভাবিছ এই চেভেণ্টি চেভেন মাৰ্ক পোৱাটো ক'ত আৰু থাৰ্টি ফাইভ পোৱাটো ক'ত ত' সদায় ভাল বস্তুটোহে আগবাঢ়ি ল'ব লাগে ভাল যিটো নাই সেইটোকে চিলেক্ট কৰিব লাগে ব্ৰিলেন যোনটো সেইটোকে চিলেক্ট কৰিব লাগে যাৰ যোগ্যতা বেছি সেয়া চিলেক্ট কৰিব লাগে কাষ্ট চাই কিনে নহয় মানে চ' মানুহ জন্ম হওঁতে কি ভগৱানে ষ্টেম্প মাৰি দি পঠায় নেকি যে ই এছ টি কাষ্টৰ ই অমুক কাষ্টৰ আমাৰ কিবা দোষ নেকি মই এতিয়া জেনেৰেল ঘৰত জন্মিছোঁ মোৰ কি দোষ আছিল জেনেৰেল ঘৰত জন্মা বা বেলেগ মানুহ কিছুমানে জেনেৰেলত জন্মিছে তেওঁলোকৰ কি ভুল আছিল জেনেৰেল ঘৰত জন্মা কাৰোতো একো ভুল নাই না কি ক'ম আৰু মানে জেনেৰেল তেনেৰেল চব গুচাই দিব লাগে চব মেৰিট লিষ্ট মাৰি দিব লাগে যে হায়েষ্ট যিমান তাৰ পৰা একেবাৰে তলত লাগি যিমান প'ষ্ট থাকে সিমানে পাব চাকৰি এতিয়া মেৰিট লিষ্ট থকাৰ ফলত বহুত বহুত অন্যায় হৈছে বহুত মই গম পাম মই নিজে জেনেৰেল মই গম পাওঁ কি ক'ম আৰ এছ চি এছ টিবিলাকে নপৰাই হৈ গৈছে অলপমান পঢ়িলেই হৈ যায় বুলি কয় তেওঁলোকে মোৰ লগৰকেইটামানে কৈ থাকে চলা খং উঠি যায় মোৰ কি ক'ম আৰ মানে চবকে যিহেতু চৰকাৰে সমান অধিকাৰ দিছে সমান শিক্ষা দিছে তাৰ মাজত আৰু ভেদভাৱ কিয় ইমান ভেদভাৱ কৰিব নালাগে না চবকেতো সমান অধিকাৰ দিছে না শিক্ষাও চবকে সমান দিছে কাকোতো আৰু দিয়ক হ'ব দিয়ক বাই বাই এই ভিডিঅ'টো বনোৱাত মোৰ কিবা ভুলো হ'ব পাৰে চ' যদি মোৰ ভিডিঅ'টোত কিবা বেয়াকৈ মানে কিবা ভুলকৈ কৈ দিছোঁ তেতিয়াহ'লে মোক মাফ কৰি দিব মইতো ভুলকৈ কৈ দিব পাৰোঁ বিশেষ একো নাজানোতে মই ইয়াৰ বিষয়ে চ' মাক কৰি দিয়ে যেন কিন্তু জাষ্ট এটা কথা জানো যে যদি এইটো কাষ্ট চিষ্টেমত চিলেকশ্যন নহয় কিনে গোটেই অল ইণ্ডিয়াৰ কথা হৈছোঁ যিকোনো চাকৰিয়ে হওক বা যিয়ে নহওক যদি কাষ্ট কাষ্টক কাষ্ট চিষ্টেমটোত যদি চিলেকশ্যন নহৈ কিনে মেৰিট লিষ্টত চিলেকশ্যন হয় আজি কিন্তু ইণ্ডিয়া আৰু অলপ ডেভেলপ হ'লা হয় বহুতেই ডেভেলপ হ'লা হয় বৰ্তমান যিটো পৰিস্থিতি আছে ন তাত চে বেছি ডেভেলপ হ'লা হয় ইণ্ডিয়া মোৰ মতে কাৰণ তেতিয়া চব ব্ৰিলেণ্টবিলাকেই আগচান্স পালা হয় চব ব্ৰিলেণ্টবিলাকে আগবাঢ়ি আহিলে আগত আহিলে তাত y comar